Hi guys, welcome back to the channel. This is your friend Swaraj here. আৰু আজি আমি Sapangaon গৈ আছো Sapangaon থকা man-made waterfall তাত আৰু বেসিক্যালি এইটো এটা ইৰিগেশন প্ৰজেক্ট আছিল যাৰ জৰিয়তে পানী পথাৰলৈ কঢ়িয়াই নিয়া হৈছিল আৰু তাত থকা কেনেলবোৰৰ সাইডত বৰ্তমান বিভিন্ন ধৰণৰ গছ-গছনি জংগল হৈ পেলাই তাৰ পৰিৱেশটো প্ৰাকৃতিকভাৱে বহুত ধুনীয়া হৈ পৰিছে আৰু তাৰ ভিডিও ৰিসেন্টলি ফেসবুকত বহুত ভাইৰেল হৈছিল আৰু তাৰ পৰিৱেশটো চাবৰ কাৰণে আজি আমি গৈ আছো তাত তো আপোনালোকে ভিডিওটো চাই থাকক আমি তাৰ পৰিৱেশটো আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম কেনে ঘাটাই It's undefined until the way you are. Why can't we hide when the sun is dark? The sun is dark. আমি লেফট সাইডৰ ৰাস্তাটোৰে আহি আছিল কিন্তু দলঙৰ কাষৰ মাটিখিনি নদী উটুৱাই লৈ যোৱাৰ কাৰণে অলপ ঘূৰি আহিব লগা হ'ল আৰু বৰ্তমান আমি কাহিবাৰী আহি পাইছো আৰু কাহিবাৰীৰ পৰা এতিয়া ষ্ট্ৰেট যাব লাগিব এৰাউণ্ড 10 কিলোমিটাৰ মান গলে আমি Sapangaon পাম আৰু Sapangaon পোৱাৰ পিছত লেফট সাইডে সোমাই যাব লাগিব তো ভিডিওটো আপোনালোকে চাই থাকক আমি বৰ্তমান Sapangaon মাৰ্কেট আহি পালো আৰু কোন পিনে যাব লাগিব ইয়াত কাৰোবাক খুদিব লাগিব খালে মেন ফৰেষ্ট আৰু খালে चला रेडी चले बा जाए चले जाए नहीं पूरा इतनी जाए हां सही है गाड़ी में जे हां आस्ते जाना होगा यहाँ गिरेगा तो खत्म हो जाएगा रे पूरा एडवेंचर আজি मात्र स्नेक वाले बाबा नाइली हो রাস্তাতে গেলে দোকান কেখানৰ পৰা সোমাই আহিলে হয় দেখোন আমি অহেদি আগে দি আহিলো কোনফালে সোমাই
সপনগাঁৱৰ পৰা নহয় সিধা একো ৰাস্তা সপনগাঁও নাপাওঁতে আচ্ছা নাপাওঁতে লক্ষী আছে তো সেইটো লক্ষী তাতে আমি যি ৰাস্তাই দিছোঁ অঁ বাইক ক'ত থবি তো গাইজ আমি বৰ্তমান সপনগাঁও ৱাটাৰফল আহি পালোঁ আৰু ইয়াত বহুত মানুহ আহিছে তেতিয়াহ'লে ব'লক আমাৰ লগত ইয়াৰ নাজাৰাটো চাওঁ সেইপিনেও নামিব পাৰি না নোৱাৰি খোজকাঢ়ি আহিব লাগে নাকি খোজকাঢ়ি আহিব পাৰি ক'ত ৰাস্তা আছে নামিব পাৰি চাব পাৰিব কিমান দূৰ পাইছে ভাইটিৰ নাম কি মানুহ আছে বাপৰে তোমাৰ নাম কি অমন অমন কি বসুমতাৰী ব্ৰহ্ম ইয়াত পুৰা মানুহ আহি থাকে ন জায়গায় যোৱা নাই ওচৰতে ন ইয়াত সদায় মানুহ আহি থাকে ন বহুত আমি বৰ্তমান ৱাটাৰফলত নামিছোঁ আৰু এনেকুৱা ৱাটাৰফল এইখিনি ঠাইত টোটেল 5টা আছে বেচিকেলি এইটো এটা ইৰিগেশ্যন প্ৰজেক্ট আছিলে ধনচিৰি ইৰিগেশ্যন প্ৰজেক্ট আৰু আমি যদি সপনগাঁৱৰ পৰা 5 কিলোমিটাৰমান আগুৱাই যাওঁ তেতিয়াহ'লে আমি ভৈৰৱকুণ্ড পাম আৰু ভৈৰৱকুণ্ডত ধনচিৰি নৈ আছে আৰু এই নৈৰ পৰা যাতে খেতি পথাৰলৈ পানীৰ ব্যৱস্থা কৰিব পাৰি তাৰ বাবে মেইনলি এই প্ৰজেক্টটো কৰা আছিলে আৰু এই প্ৰজেক্টটোৰ মেইন অবজেক্টিভ আছিলে যে 12,000 হেক্টৰ খেতি পথাৰলৈ পানী কঢ়িয়াই নিয়া আৰু লগতে এনেকুৱা যি 5টা কেনেল আছে এই কেনেল কেইটাত পাৱাৰ হাউচ নিৰ্মাণ কৰি পেলাই প্ৰত্যেকটো কেনেলৰ পৰা যাতে 4 মেগাৱাটকৈ টোটেল 20 মেগাৱাট বিদ্যুৎ উৎপন্ন কৰিব পাৰি তাৰো পৰিকল্পনা আছিলে আৰু এই প্ৰজেক্টটো ষ্টাৰ্ট হৈছিলে 1975-76ত আৰু প্ৰায় 22 বছৰমান হ'ল এই প্ৰজেক্টৰ কাম এতিয়াও পেণ্ডিং হৈ আছে বিভিন্ন কাৰণত আৰু বৰ্তমান এই ঠাইখিনি সপনগাঁও ঠাইখিনি বৰ্তমান টুৰিষ্ট স্পটত পৰিণত হৈছে আৰু আমিও এই টুৰিষ্ট স্পটতেই আহিছোঁ
আৰু আপোনালোকে যদি বেছি ডিটেইলছ জানিব বিচাৰে এই প্ৰজেক্টটোৰ বিষয়ে গুগলত চাব পাৰে আৰু মই ডিছক্ৰিপশ্যনত তো চাব পাৰে মই যিখিনি পাৰোঁ সেইখিনি দিবৰ কাৰণে চেষ্টা কৰিছোঁ আজিৰ ব্লগটো ইয়াতে শেষ কৰিছোঁ আৰু এতিয়া ইয়াৰ চপনগাঁৱৰ পৰা যাব ওলাইছোঁ আৰু ইয়াত অলপমান নামিলোঁ লগৰ কিছুমানে গাঁৱত বোলে আপোনালোকেও আহিব পাৰে বহুত ধুনীয়া পৰিৱেশ ইয়াৰ তো ভিডিঅ'টো চাই পেলাই যদি ভাল লাগিছে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব তো আজিৰ ব্লগটো ইয়াতে শেষ কৰিছোঁ দিছ ইজ স্বৰাজ চাইনিং অফ টুডে